নমস্কাৰ, স্বাগতম জনাইছো। আপুনি চাই আছে আফটাৰনুন এক্সপ্ৰেছ, ষ্টুডিঅ'ত মই গীতাশ্ৰী। গড়ভঙা বনাঞ্চলত বন বিষয়াৰ নেতৃত্বতে চলিছে খনন কাৰ্য। বৃহৎ পৰিমাণৰ ধনৰ বিনিময়ত চলাবলৈ দিয়া হৈছিল এই খনন কাৰ্য। এই কথা পোহৰলৈ অহাৰ লগে লগে প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে আৰু খণ্ড বন বিষয়া ৰামজিৎ দাসে ধন লৈ চলাই গৈছিল খনন বা খননৰ অনুমতি দিছিল, ধন লৈ এফালৰ পৰা ধ্বংসযজ্ঞ চলাই গৈছিল আৰু গড়ভঙা বনাঞ্চল এফালৰ পৰা ধ্বংস কৰি গৈছিল। অভিযুক্ত খণ্ড বিষয়া ৰামজিৎ দাসক শাস্তিমূলক বদলিৰ নিৰ্দেশনা দিছে ডি এফ অ ৰোহিণী শইকীয়াই। সংবাদদাতা উৎপল হালৰ এক্সক্লুচিভ এক প্ৰতিবেদন আমি আগবঢ়াম। তাৰ পূৰ্বে পুনৰ এবাৰ জনাইছো গড়ভঙা বনাঞ্চলৰ খবৰ। গড়ভঙা বনাঞ্চলত এই মুহূৰ্তত দৃশ্য আপুনি চাইছে, বন বিষয়াৰ নেতৃত্বতে এইধৰণে মাটিৰ লেনদেন চলিছে বা মাটি কটা কামবোৰ চলিছে আৰু বিষয়াৰ নেতৃত্বত চলিছে এনে খনন কাৰ্য। মাটি খন্দা হৈছে, পাহাৰৰ মাটি কাটি পেলোৱা হৈছে, বৃহৎ পৰিমাণৰ ধনৰ বিনিময়ত চলিবলৈ দিয়া হৈছিল খনন আৰু খণ্ড বন বিষয়া ৰামজিৎ দাসে ধন লৈ চলাই গৈছিল এই খনন। ধন লৈ এফালৰ পৰা বন ধ্বংসযজ্ঞ চলাই গৈছিল গড়ভঙা বনাঞ্চলত। অভিযুক্ত খণ্ড বিষয়া ৰামজিৎ দাসক শাস্তিমূলক বদলিৰ নিৰ্দেশ দিছে ডি এফ অ ৰোহিণী শইকীয়াই। সংবাদদাতা উৎপল হালৰ এক্সক্লুচিভ ৰিপৰ্ট। অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই গড়ভঙা বনাঞ্চল আৰু দীপৰ বিল বনাঞ্চল ৱাইল্ড লাইফ চেঞ্চুৰী হিচাপে অৰ্থাৎ বন্যপ্ৰাণী সংৰক্ষণৰ ব্যৱস্থাৰ বাবে সংৰক্ষিত কৰিবৰ বাবে অহৰ্নিশে চেষ্টা কৰিছে। তেনে সময়তে একাংশ দুৰ্নীতিগ্ৰস্ত বন বিষয়াৰ নেতৃত্বত এনেদৰে চলিছে বন ধ্বংসযজ্ঞ। মোৰ সতীৰ্থই দেখুৱাব, এয়া ৰাণী বনাঞ্চলৰ অধীনত থকা গড়ভঙা বনাঞ্চল আৰু দীপৰ বিল বনাঞ্চলৰ কিছু দৃশ্য। প্ৰায় 2 কিলোমিটাৰ ভিতৰত আমি আজি আহি উপস্থিত হৈছোঁ আৰু তাত এনেদৰে জে চি পিৰে হাতোৰা চলিছে আৰু তাৰ দৃশ্যসমূহ দেখুৱাইছে কিমান ভয়ানক। মাইনা খৰং বিট অফিচাৰ ৰামজিৎ দাসৰ নেতৃত্বত এই ধৰণৰ ঘটনা সংঘটিত হোৱা বুলি স্পষ্টভাৱে উল্লেখ কৰিছে যোৱাকালি যিগৰাকী ডি এফ অ আছে, ৰোহিণী মোহন শইকীয়া ডাঙৰীয়াই। আৰু যদি সতীৰ্থ সম্ভৱ হয়, ইয়াতে যে জে চি পি চলিছে, ডাম্পাৰ চলিছে, তাৰে এই প্ৰমাণ। যি সময়ত মুখ্যমন্ত্ৰীগৰাকীয়ে কৈছিলে গড়ভঙাক সংৰক্ষিত বনাঞ্চললৈকে ৰূপান্তৰিত কৰা হ'ব, ৱাইল্ড লাইফ চেঞ্চুৰী হিচাপে বিবেচিত কৰা হ'ব, ইয়াতে যিহেতু যথেষ্ট সংখ্যক পশু পক্ষীকে ধৰি অন্যান্য বন্যপ্ৰাণী আছে, যদি সতীৰ্থ সম্ভৱ হয় দেখুৱাব এইসমূহ যি অপৰূপ দৃশ্য অসমৰ বা গুৱাহাটী মহানগৰী দীপৰ বিলৰ পৰা অপৰূপ দৃশ্য গড়ভঙাৰ। এই অপৰূপ দৃশ্য যেন ধংসলীলাত নামি পৰিছে ৰামজিৎ দাস নামৰ মাইনা খৰঙৰ বিট অফিচাৰ ডাঙৰীয়া। আৰু এই মাইনা খৰঙৰ বিট অফিচাৰ ৰামজিৎ দাসৰ নেতৃত্বত এনেদৰে বন ধ্বংস চলা বুলি আমাক যোৱাকালি বন বিভাগৰ উচ্চপদস্থ বিষয়াগৰাকীয়ে স্পষ্টভাৱে উল্লেখ কৰিছে আৰু তেওঁ কৈছে যে তেওঁ এই ঠাই নিজে পৰিদৰ্শন কৰিছে কাৰণ তেওঁক বাৰম্বাৰ কৈছে যে এই স্থানত বন ধ্বংসযজ্ঞ চলিছে, তেওঁ এই স্থান পৰিভ্ৰমণ কৰিবলৈ নাহিলে। তাৰ বিপৰীতে উচ্চপদস্থ বিষয়া ৰোহিণী মোহন শইকীয়া ডাঙৰীয়াই নিজে আহি ঘটনা বুজি ল'লে আৰু ঘটনা বুজি লৈ দেখিলে যে এখন পাহাৰ, এখনে নহয় যদি সম্ভৱ হয় অতীৰ্থ আগফাললৈকে যাবলৈ মই অনুৰোধ জনাইছোঁ, এখন নহয় অৰ্থাৎ 3খনকৈ পাহাৰ এতিয়া ইয়াতে বন ধ্বংস চলাইছে। আৰু এক্সক্লুচিভলি দেখুৱাইছোঁ আমি নিউজ 18 অসম নৰ্থ ইষ্টৰ দৰ্শকসকলক, অৰ্থাৎ এদিনতে এইসমূহ পাহাৰ ধ্বংস কৰাৰ কোনো বাধ্য সম্ভৱ নহয়। প্ৰায় এমাহ ধৰি ইয়াতে বাহন চলিছিলে আৰু এমাহৰ ভিতৰত এনেদৰে এখন পাহাৰ তহিলং কৰি দিয়া হৈছে। বন মন্ত্ৰীয়ে নহয়, অসমৰ মুখ্যমন্ত্ৰীৰ মন্তব্যক ভেঙুচালি কৰি ৰামজিৎ দাস নামৰ লোকজনে এনেদৰে এতিয়া বন ধ্বংসযজ্ঞ চলাইছে। আৰু ৰামজিৎ দাসৰ এই দুৰ্নীতিগ্ৰস্ত বিষয়াজনৰ কথা গম পাই ৰোহিণী মোহন শইকীয়া ডি এফ অ ডাঙৰীয়াই লগে লগে তেখেতক ইয়াৰ পৰা শাস্তিমূলকভাৱে বদলি দিছে আৰু ইয়াৰ সমান্তৰালভাৱে কিন্তু ৰামজিৎ দাসৰ আমাৰ হাতত যি তথ্য আছে বা ফোন টেপিং আহিছে, একোখন বাহনৰ নামত 70,000 টকা লয় বুলি আমি খবৰ পাইছোঁ যে এই স্থানত বা যি পাহাৰ কাটিবলৈ দিয়া হয় আৰু পাহাৰ কাটিবলৈ দিলে এনেধৰণে 70,000 টকা লয়, এই কথাও কিন্তু আমি পোহৰ পাইছোঁ। আৰু যি ডি এফ অ'গৰাকী নিজে আহি উপস্থিত হৈছিলে আৰু আহি এই স্থানত যিসমূহ বাহন আছিলে সেই বাহনসমূহ জব্দ কৰিছে আৰু সমান্তৰালভাৱে ৰামজিৎ দাসক বৰ্খাস্ত কৰা বুলি জনাইছে। আৰু তাৰ সমান্তৰালভাৱে ৰোহিণী মোহন শইকীয়া ডাঙৰীয়াই নিজে অৰ্থাৎ ডি এফ অ'গৰাকী নিজে এই স্থানত যাতে কোনো ধৰণে বাহন প্ৰৱেশ কৰিব নোৱাৰে তাৰ বাবে কেইবাটাও গাঁত খান্দি দিছে। আৰু এয়াই আছিল আমাৰ এক বিশেষ প্ৰতিবেদন নিউজ 18 অসম নৰ্থ ইষ্টৰ। গড়ভঙা বনাঞ্চলৰ ভিতৰ ভাগত প্ৰায় দেউস্তালৰ পৰা 2 কিলোমিটাৰ ভিতৰ ভাগত আহি দেখুৱালোঁ কেনেদৰে বন ধ্বংসযজ্ঞ চলিছে, এজন দুৰ্নীতিগ্ৰস্ত বিষয়াৰ বাবে কিদৰে আচলতে বন ধ্বংসযজ্ঞ চলিছে বা গড়ভঙা বনাঞ্চল যদি এনেদৰে ধ্বংসযজ্ঞ চলে অসমৰ মুখ্যমন্ত্ৰীগৰাকীৰ যি সপোন বন বন্যপ্ৰাণীসমূহে যিদৰে জিৰণি ল'ব বুলি তেখেতে আশা কৰিছিলে বা সকলো বন্যপ্ৰাণীয়ে সুৰক্ষিত হ'ব বুলি, তেনে সময়তে কিন্তু এইসকল বিষয়াই এই ধৰণৰ কাৰ্যক কিন্তু সকলোৱে গৰিহণা দিছে। বা আমাৰ বাতৰি চোৱাৰ পিছত মুখ্যমন্ত্ৰীগৰাকীয়ে কি ধৰণৰ ব্যৱস্থা গ্ৰহণ কৰে বা উচ্চপদস্থ বিষয়াগৰাকীয়ে কি ধৰণৰ ব্যৱস্থা গ্ৰহণ কৰে সেয়া কিন্তু লক্ষণীয় হ'ব। শেষত আৰু এটা কথা কৈছোঁ যে এয়া এদিনতে কটা পাহাৰ নহয়, প্ৰায় বিগত এসপ্তাহ ধৰি ইয়াতে জে চি পি ডাম্পাৰৰ হাতোৰা চলিছিল। আৰু এই ধৰণে